আপোনাৰ হাতত নিশ্চয় এটা স্মাৰ্টফোন আছে আৰু আপোনাৰ স্মাৰ্টফোনত এটা ঘড়ীৰ টাইম দি আছে। এইটো ঘড়ীৰ টাইম। এই ঘড়ীৰ টাইমৰ ভিতৰত কিন্তু এটা ছেটিং লুকাই আছে। সেইটো ছেটিং কিন্তু 99% লোকে নাজানে যে এই টাইমৰ ভিতৰত কি ছেটিং লুকাই আছে। মই আজি আপোনালোকক দেখুৱাম যে এই টাইমৰ ভিতৰত কি ছেটিং লুকুৱাই আছে। আপোনালোকে ভিডিঅ'টো ভালকৈ চাই ল'ব। যদি আপোনালোকে মোৰ চেনেলত নিউ হয়, মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখি দিব। আপোনালোকে এই ঘড়ীৰ টাইমৰ ভিতৰত কিন্তু এটা ছেটিং লুকাই আছে। এইটো ছেটিং হ'ল আপোনালোকে এই ঘড়ীৰ টাইম দি আপোনাৰ এপটো লক কৰিব পাৰিব। ইয়াত দেখিব পাৰিছে, মই আপোনালোকক এপৰ লকটো ফাৰ্ষ্ট দেখুৱাই দি আছোঁ। যেতিয়া টাইম চেঞ্জ হ'ব, আপোনাৰ কিন্তু এপৰ লকটো চেঞ্জ হৈ যাব। ইয়াত দেখিব পাৰিছে 21। মই ইয়াত 0421 দি দিম। মই কিন্তু এপটো অন হৈ যাব। এইটো হৈছে ছেটিং। যেতিয়া আপোনাৰ টাইম চেঞ্জ হ'ব ঘড়ীৰ, আপোনাৰ কিন্তু লকটো চেঞ্জ হৈ যাব। এই টাইমত কিন্তু এইটো ছেটিং লুকুৱাই আছে। এতিয়া আপোনালোকে ছেটিংটো কেনেকৈ আপোনাৰ মোবাইলত অন কৰিব মই মোক দেখুৱাই দি আছোঁ। আপোনালোকে ফাৰ্ষ্ট কিন্তু প্লে ষ্ট'ৰত যাব লাগিব। মই প্লে ষ্ট'ৰটো অন কৰি দেখুৱাই দি আছোঁ। আপোনালোকে ফাৰ্ষ্ট প্লে ষ্ট'ৰত যাব। ইয়াত চাৰ্চ কৰিব আপোনালোকে আল্ট্ৰা লক। মই কিন্তু আপোনালোকক এপৰ লিংকটো মোৰ ডিছক্ৰিপশ্যনত দি দিম। আপোনালোকে যাই এইটো এপ ফাৰ্ষ্ট ডাউনলোড কৰিব লাগিব। আল্ট্ৰা লক আপোনালোকে ভালকৈ চাই ল'ব। আল্ট্ৰা লক যিটো 1 নম্বৰত আহি যাব, আল্ট্ৰা লক আপোনালোকে এপৰ ছবিটো চাই ল'ব। ইয়াত কি কৰিছে আল্ট্ৰা লক। আপোনালোকে ফাৰ্ষ্ট এইটো এপ ডাউনলোড কৰিব লাগিব। মই ডাউনলোড কৰি দেখুৱাই দি আছোঁ। আপোনালোকে ফাৰ্ষ্ট এইটো এপ ডাউনলোড কৰি অন কৰি ল'ব। এতিয়া এপটো ডাউনলোড হৈ আছে। এতিয়া এপটো অন হ'ব। ইয়াতে কৈছে মই এতিয়া এপটো আপোনালোকক দেখুৱাই দিছোঁ আপোনালোকে ছেটিংটো কেনেকৈ কৰিব লাগিব। এতিয়া আপোনালোকে ফাৰ্ষ্ট এপটো অন কৰি ল'ব এনেকুৱাকৈ। ইয়াত আপোনালোকে ইয়াত যিকোনো এটা লক দি দিব 4টা। মই ইয়াত 4টা 0 দি আছোঁ। আপোনালোকে ইয়াত যিকোনো এটা লক দি দিব ফাৰ্ষ্ট অন কৰাৰ কাৰণে। এতিয়া মই ইয়াত লক দি দিছোঁ। এতিয়া এপটো অন হৈ যাব। আপোনালোকে এতিয়া যিকোনো এটা এপৰ ওপৰত ক্লিক কৰিব ফাৰ্ষ্ট। এতিয়া আপোনালোকে ওপৰত ক্লিক কৰিব। এতিয়া আপোনালোকে ছেটিংটো এলো কৰি দিব লাগিব। ইয়াত দেখিব পাৰিছে অলপমান লোডিং ল'ব। আপোনালোকে এতিয়া ক্লিক কৰিব। এতিয়া আপোনালোকে ফাৰ্ষ্ট যিটো আপোনালোকে এপটো ডাউনলোড কৰি ল'লে আল্ট্ৰা এপ, আপোনালোকে এতিয়া আল্ট্ৰা এপটো ইয়াত চাব। আল্ট্ৰা লক এপটো ইয়াত চাব। ক্লিক কৰি আপোনালোকে ফাৰ্ষ্ট এলো কৰি দিব। ইয়াত কৈছে আল্ট্ৰা লক ইলেক্ট্ৰিক। ইয়াত আপোনালোকে ফাৰ্ষ্ট এলো কৰি দিব। এতিয়া আপোনালোকে আৰু এবাৰ বেকত আহি যাব। এতিয়া আপোনালোকে আৰু এবাৰ ক্লিক কৰিব যিকোনো এটা এপৰ ওপৰত। এপৰ ওপৰত ক্লিক কৰি এতিয়া আপোনালোকে আৰু এবাৰ এলো কৰি দিব লাগিব আল্ট্ৰা এপটো। অলপমান লোডিং ল'ব। আপোনালোকে ভালকৈ চাই ল'ব। এতিয়া আপোনালোকে আৰু এবাৰ এপটো এলো কৰি দি দিব। এলো কৰি দিয়াৰ পিছত আপোনালোকে এতিয়া আপোনাৰ কামটো হৈ যাব। আপোনালোকে এতিয়া ক্লিক কৰিব এই 3 ডটৰ ওপৰত। আপোনালোকে ফাৰ্ষ্ট বেক যাব। বেকত যাই সকলো এলো কৰি দি আছোঁ। 3 ডটত ক্লিক কৰিব। 3 ডটত ইয়াত দেখিব পাৰিব ছেটিং। এইটো 3 ডট ওপৰত যাব। এতিয়া আপোনালোকে ছেটিঙত যাব। এইটো 1 নম্বৰত দি আছে লক টাইপ। আপোনালোকে সেইটোত ক্লিক কৰিব এবাৰ লক টাইপ। এতিয়া আপোনালোকে ইয়াত ফটো অপশ্যন আহি যাব যিটো 3 নম্বৰত দি আছে হৰ্চ এণ্ড টাইম পিন। আপোনালোকে সেইটোত টিক মাৰ্ক দি দিব হৰ্চ এণ্ড মিনিটছ পিন। আপোনালোকে ভালকৈ চাই ল'ব। 3 নম্বৰত দি আছে হৰ্চ এণ্ড মিনিট পিন। আপোনালোকে এতিয়া এইটো টিক মাৰ্ক দিব। এতিয়া আপোনালোকে আৰু এবাৰ বেকত আহি যাব। আৰু এবাৰ দেখুৱাই দি আছোঁ। এতিয়া আপোনালোকে এবাৰ বেকত আহি যাব। এতিয়া আপোনালোকে যিটো এপ লক কৰিব বিচাৰে ইয়াত কিন্তু লকৰ ছবি দি আছে। আপোনালোকে লকৰ ওপৰত এবাৰ টেপ কৰি দি দিব। আপোনালোকে ভালকৈ চাই ল'ব। ইয়াত আপোনালোকে মই ফেচবুকটো লক কৰি দেখুৱাই দিছোঁ। ইয়াত দেখিব পাৰিছে লক। আপোনালোকে লগত টিপ দি দিব। ইয়াত দেখিব পাৰিছে লক হৈ গৈছে। লক হৈ গৈছে। আপোনালোকে যিটো এপত আপোনাৰ যিটো এপ
লক কৰিব বিচাৰে আপোনালোকে সেইটো এপত ইয়াত লকৰ ওপৰত ক্লিক কৰি লক কৰি দি দিব। এতিয়া আমি আপোনাৰ ফেচবুকটো অন কৰি দেখুৱাই দি আছোঁ। মই যেহেতু ফেচবুকটো লক কৰিছোঁ মই আপোনালোক ফেচবুকটো আনলক কৰি দেখুৱাই দি আছোঁ। ইয়াত দেখিব পাৰিছে মই যদি ফাৰ্ষ্ট লক দিছোঁ 00 ইয়াত দেখিব পাৰিছে ৰং পাছৱৰ্ড দেখুৱাই দি আছে। এতিয়া যেটো টাইম ইয়াত দিয়া আছে আপোনালোকে ইয়াত দেখিব পাৰিছে যেটো ওপৰত টাইম দিয়া আছে আপোনাৰ কিন্তু এই টাইমটো হৈছে আপোনাৰ এপ লক। ইয়াত দেখিব পাৰিছে মই ইয়াত টাইমটো দি আছোঁ। এতিয়া মোৰ ফেচবুকটো লক খুলি আছে। আপোনালোকে এনেকুৱাকৈ আপোনাৰ যিসকল এপ লক কৰিব বিচাৰে আপোনালোকে এনেকুৱাকৈ আপোনাৰ এপটো লক কৰি সেইটো হৈছে আপোনাৰ টাইম ছেটিঙৰ এপ লক। আপোনালোকে এপটো এনেকুৱাকৈ লক কৰি ল'ব। নিশ্চয় আপোনালোকে বুজিব পাৰিছে। আজিৰ ভিডিঅ' ইমানেই আছে।